নতুন মাত্রা প্রদান করার বাবে 2014 চনত জুবিন গার্গলৈ রেনেসা অসম বঁটাও আগবঢ়োৱা হৈছে আৰু অকল সংগীত শিল্পী হিচাপেই নহয় জুবিন গার্গে বিভিন্ন ধৰণৰ বাদ্যযন্ত্ৰ বজোৱাটো পাকৈ ঢোল দোতাৰা মেণ্ডলিনৰ দৰে বাদ্যযন্ত্ৰ বজোৱাৰ উপৰিও জুবিন গার্গ এজন কৃতি কিবোর্ড প্লেয়াৰ আৰু এই প্ৰিয় শিল্পী গৰাকীৰ আজি উপজাদিন আজি 50 বছৰীয়া হল শিল্পী জুবিন গার্গ আপুনিও জুবিন গার্গক শুভেচ্ছা জনাব পাৰে আমাৰ এই অনুষ্ঠানৰ যোগে তিনিটা দশক জুৰি গীত মাত কথাৰে আমাক উদ্বুদ্ধ কৰি অহা শিল্পী গৰাকীয়ে আজি সম্পূৰ্ণ কৰিলে 5টাকৈ দশক আৰু যোৰহাটত জুবিন গার্গৰ জন্মদিন উলহ মালহেৰে উদযাপন কৰি থকা হৈছে আৰু কালি নিশা 12 বজাৰ লগে লগে কেক কাটি জন্মদিন উদযাপন কৰে অনুৰাগীসকলে আৰু অভিনেতা গৰাকীয়ে এইদৰে যোৰহাটত আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে এইদৰে যোৰহাটত উপস্থিত হোৱাৰ লগে লগে অনুৰাগীৰ ভিৰ দেখিবলৈ পোৱা গৈছে আৰু জুবিন গার্গৰ এই জন্মদিন যোৰহাটত কেন্দ্ৰীয়ভাৱে বিভিন্ন কাৰ্যসূচীৰে আয়োজন কৰিবলৈ লোৱা হৈছে গীত মাত কথাৰে বিভিন্ন আয়োজন বিভিন্ন কাৰ্যসূচী আয়োজন কৰা হৈছে বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰিবলৈ লোৱা হৈছে প্ৰিয় শিল্পীগৰাকীৰ জন্মদিন আৰু আজি হাৰ্টথ্ৰব জুবিন গার্গে 50 বছৰ ভৰি দিছে আৰু আজি জুবিন গার্গৰ 5টাকৈ দশক সম্পূৰ্ণ কৰাৰ দিন 1972 চনৰ আজিৰ দিনটোতে অৰ্থাৎ 18 নৱেম্বৰতে জন্ম লাভ কৰিছিল শিল্পীগৰাকী আৰু 1972 চনৰ 18 নৱেম্বৰত জন্ম লাভ কৰিছিল শিল্পীগৰাকীয়ে এয়া যোৰহাটত শিল্পীগৰাকীৰ জন্মদিন উৎসাহ উদ্দীপনাৰে পালন কৰি থকা দেখিবলৈ পোৱা গৈছে আৰু কালি নিশা 12 বজাৰ লগে লগে কেক কাটি জুবিন গার্গৰ জন্মদিন উদযাপন কৰা হৈছে আৰু যোৰহাটত কেন্দ্ৰীয়ভাৱে আয়োজন কৰিবলৈ লোৱা হৈছে শিল্পীগৰাকীৰ জন্মদিন গীত মাত কথাৰে বিভিন্ন কাৰ্যসূচীৰে শিল্পীগৰাকীৰ জন্মদিন যোৰহাটত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে আৰু কালি নিশা 12 বজাত শিল্পীগৰাকীৰ উপস্থিতিত কেক কাটি জন্মদিন পালন কৰা হৈছে যোৰহাটত আপুনিও আপোনাৰ প্ৰিয় শিল্পীগৰাকীক শুভেচ্ছা জনাব পাৰে উপজাদিনৰ আমাৰ এই অনুষ্ঠানৰ জৰিয়তে আৰু এয়া যোৰহাটত দেখিবলৈ পোৱা গৈছে শিল্পীগৰাকীৰ জন্মদিনৰ দৃশ্য দেখিবলৈ পোৱা গৈছে অনুৰাগীৰ মাজত ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে আৰু অনুৰাগীসকলে নিশা 12 বজাৰ লগে লগে এইদৰে কেক কাটি জন্মদিন উদযাপন কৰিছে যোৰহাটত আৰু আপুনিও আপোনাৰ প্ৰিয় শিল্পীগৰাকীক জন্মদিনৰ শুভেচ্ছা জনাব পাৰে আমাৰ এই অনুষ্ঠানৰ জৰিয়তে প্ৰিয় শিল্পীগৰাকীক জনাওক আপোনাৰ জন্মদিনৰ শুভেচ্ছা কিয়নো হাৰ্টথ্ৰব জুবিন গার্গে আজি 50 বছৰীয়া হৈছে আৰু এই শুভক্ষণত আপুনি আপোনাৰ শিল্পীগৰাকীক প্ৰিয় শিল্পীগৰাকীক জনাওক জন্মদিনৰ শুভেচ্ছা আৰু এইগৰাকী মহান সংগীত শিল্পীয়ে 1972 চনৰ 18 নৱেম্বৰতে জন্ম লাভ কৰিছিল আৰু সংগীত শিল্পী হিচাপে অকল অসমতেই নহয় সমগ্ৰ ভাৰততে জুবিন গার্গৰ আছে এক সুকীয়া চিনাকি এক সুকীয়া পৰিচয় আৰু এইগৰাকী শিল্পীৰ গীত মাত কথাৰেই অসমৰ ৰাইজে লাভ কৰিবলৈ সক্ষম হৈছে অন্য এক চিনাকি 1992 চনত জুবিন গার্গৰ প্ৰথমটো এলবাম অনামিকা মুকলি হৈছিল বাণিজ্যিকভাৱে জুবিন গার্গৰ প্ৰথমটো এলবাম অনামিকা মুকলি হৈছিল আৰু অত্যন্ত জনপ্ৰিয় হৈছিল এই এলবামটি আৰু 2000 চনত তুমি মোৰ মাথো মোৰ ছবিৰ জৰিয়তে ছবি জগতত প্ৰৱেশ কৰিছিল শিল্পী জুবিন গার্গ আৰু বৰ্তমানলৈ 16,000তকৈও অধিক গীতত কণ্ঠদান কৰিছে এই শিল্পীগৰাকী আৰু এই শিল্পীগৰাকীৰ শিল্প সাধনাৰ ফলতে অসমে লাভ কৰিবলৈ সক্ষম হৈছে অন্য এক চিনাকি
যোৱা তিনিটা দশক জুৰি গীত মাত কথাৰে উদ্বুদ্ধ কৰি অহা শিল্পীগৰাকীয়ে আজি জীৱনৰ পাঁচটা দশক সম্পূৰ্ণ কৰিছে আৰু এই শুভ ক্ষণত আপুনিও জনাক আপোনাৰ প্ৰিয় শিল্পীগৰাকীক জন্মদিনৰ শুভেচ্ছা আৰু জুবিন গাৰ্গৰ উপজাদিনৰ আজিৰ এই দিনটো পালন কৰা হ'ব যোৰহাটত যোৰহাটত কেন্দ্ৰীয়ভাৱে জুবিন গাৰ্গৰ জন্মদিন পালন কৰি থকা হৈছে আৰু কালি নিশা বাৰ বজাৰ লগে লগে শিল্পীগৰাকীৰ উপস্থিতিত কেক কাটি জন্মদিন পালন কৰা হৈছে আৰু বিভিন্ন গীত মাতেৰে আজি বৰ্ণাঢ্য আয়োজনেৰে যোৰহাটত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হ'ব শিল্পী জুবিন গাৰ্গৰ উপজাদিন।